নাটং ওয়ার্ডৰ ৰং মহলাত মনহা পূজাৰ প্ৰসাদ খাই অসুস্থ হোৱা লোকৰ সংখ্যা বৃদ্ধি পাইছে নিখা লংকা প্ৰাথমিক চিকিৎসা কেন্দ্ৰত অভাৱনীয় পৰিস্থিতিৰ উদ্ভৱ হৈছে চিকিৎসালয়ৰ নিখা 30 জনক অধিক লোক পুনৰ হৈছে ভৰ্তি বহু কেইজনক উন্নত চিকিৎসাৰ বাবে নগাঁৱলৈ প্ৰেৰণ কৰা হৈছে পুনৰ কৈছো লংকাত 7 নং ওয়ার্ডৰ ৰং মহলাত মনহা পূজাৰ প্ৰসাদ খাই অসুস্থ হোৱা লোকৰ সংখ্যা বৃদ্ধি পাইছে প্ৰতি মুহূৰ্ততে নিখা লংকা প্ৰাথমিক চিকিৎসা কেন্দ্ৰত অভাৱনীয় পৰিস্থিতিৰ উদ্ভৱ হৈছে চিকিৎসালয়ৰ নিখা 30 জনক অধিক লোক পুনৰ ভৰ্তি হৈছে বহু কেইজনক উন্নত চিকিৎসাৰ বাবে নগাঁৱলৈ প্ৰেৰণ কৰা হৈছে